नगाँव उपस्थित स्वास्थ्यमंत्री केशव महंत अहा बर्षर पुरा पाठ्यक्रम आरम्भ हब नगाँव मेडिकल कलेज सोमवार नगाँव एक कथा प्रकाश करिले स्वास्थ्यमंत्री केशव महंत डिसेम्बर माह मेडिकल कलेज निर्माण कार्य सम्पूर्ण हो उठ निर्मियमान नगाँव मेडिकल कलेज परिदर्शन करार पिछते शेहतिया कोविड परिस्थितिक लै प्रशासन और स्वास्थ्य विभाग सहित पर्यालोचना कर मंत्रीगढ़ एप्रिल माहर पुरा नगाँव 18 बसर तलर 1961 शिशु किशोर कोविड 19 आक्रांत हुआ प्रकाश कर और बर्तमान 284 शिशु किशोर चिकित्साधीन होफाले कोविडर तृतीय ढक प्रत्याहान जानवर राज्य स्वास्थ्य विभाग सम्पूर्ण सजू मंत्य कर मंत्रीगढ़ यार जिला चिकित्सालय समूह शिशुर आई सी व्यवस्था कर जि एम सी एच शिशुर पृथक विचनार व्यवस्था कर मंत्य नगाव और धुबुरी अति कम दिन भरते आर टी पी सी आर लेबरेटर परीक्षा सम्पन्न पार मंत्य कर मंत्रीगढ़ नगाव जिला गोटे कोविड परिस्थिति पर्यालोचना करल तार नगाव चिकित्सा महाविद्यालय काम काज पर्यवेक्षण कर ये विषय आपनालोकक मैं किसु समय आगते जानाइछो नगाव जिलाखनत एतिया आमी आजि प्रतिटो ब्लक पी एच सी सुकिया सुकिया कोइ आमी कथा पातिछो नौटा ब्लक पी एच सी आछे आरो आर्बान एरिया नगाव सदर आछे इयार सुकिया सुकिया तन्न तन्नके प्रतिटो कथा आमी आलोचना करिछो ইয়াত আমি বিশেষকৈ আপোনালোকৰ আজি অকণমান উদ্বিগ্ন হৈ আছে শিশুসকলৰ ক্ষেত্ৰত কি ব্যৱস্থা ল'ব গোটেই নগাঁও জিলাত এতিয়ালৈকে আপোনালোকৰ 1961 জন শিশু এইবাৰ এপ্ৰিল মাহৰ পৰা এতিয়ালৈকে আক্ৰান্ত হৈছে এতিয়া এট প্রেজেন্ট 284 জন এক্টিভ হৈ আছে বৰ্তমান সময় আৰু এইখিনি ভিতৰত যদি আমি চাওঁ তেতিয়া হলে 6 বছৰৰ ওপৰৰ 6 বছৰৰ তলৰ 61 জন আৰু এবছৰতকৈ কম হৈছে 8 জন বাকিখিনি 6 বছৰৰ ওপৰৰ যেটো মই সর্বমুঠ সংখ্যা কলো সর্বমুঠ সংখ্যা তো আমার 1961 আছিল আৰু বৰ্তমান এক্টিভ হৈ আছে 284 জন নগাঁৱৰ সমান্তৰালকৈ যদি মই গোটেই শিশুৰ কব লাগে তেতিয়া হলে 34,343 গৰাকী শিশু যোৱা এক মানে 1 এপ্ৰিলৰ পৰা এতিয়ালৈকে গোটেই ৰাজ্যখনত আক্ৰান্ত হৈছে আৰু সেই আক্ৰান্ত হোৱা শিশুসকল 18 বছৰৰ তলৰ আমি কৰ্মবুত সংখ্যাত কৈছোঁ ঠিক তেনেধৰণে আমাৰ ইয়াত গোটেই ৰাজ্যখনত এতিয়ালৈকে 2,78,069 গৰাকী লোক সকলো শিশু আৰু মানে আমাৰ যিখিনি এডাল্ট সেই সকলোখিনি মিলি পেলাই এইটো সংখ্যা আমি পাইছোঁ আমি এতিয়া যথেষ্ট নিয়ন্ত্ৰণলৈ আহিল 2%ৰ তলত আমি এতিয়া পজিটিভ কেছ পাই আছোঁ গতিকে সামগ্ৰিকভাৱে আজি গোটেই ৰাজ্যখনৰ পৰিৱেশটো কিছু নিম্নগামী হৈছে আৰু তাৰ ক্ষেত্ৰত আমি কঠোৰ ব্যৱস্থা লৈছোঁ নগাঁৱত এতিয়া আমাৰ যথেষ্টখিনি কণ্টেইনমেণ্ট জ'ন কিমান আছে প্ৰায় 36 এতিয়া কণ্টেইনমেণ্ট জ'ন আছে আমি কণ্টেইনমেণ্ট জ'নবিলাকক আজি আলোচনাৰ জৰিয়তে অতি কঠোৰ হ'বলৈ দিছোঁ কণ্টেইনমেণ্ট জ'ন হোৱাৰ লগে লগে 100% কণ্টেইনমেণ্ট জ'নৰ মানুহক প্ৰথম এদিন আৰু দুদিনৰ ভিতৰত টেষ্টিং হ'ব লাগিব আৰু তাৰ পিছত তাত যিখিনি পজিটিভ মানুহ ওলায়
তেওঁলোকক তারপরা আমি লৈ হস্পিটাললে লৈ আহিম আর যিখিনি নেগেটিভ মানুষ থাকিল তেওঁলোকক লগে লগে সকলোকে আমি ভ্যাকসিন দিম তার পিছত যেতিয়া 10 দিন পার হব 14 দিনত মুকলি করব লাগিব তেওঁলোকক 14 দিনৰ আগত 10 দিনৰ পিছত আৰু এটা আমি টেস্টিং কৰিম সেই টেস্টিংটো কৰি যদিও তেতিয়া কৰবাত দুই এটা পজিটিভ ওলাই তেওঁলোকক আমি উলিয়াই আনিম আৰু বাকিখিনি আমি 14 দিনৰ দিনা মুকলি কৰি দিম নগাঁও নহয় মই সমগ্র অসমৰ ক্ষেত্ৰত কৈছো থার্ড ওয়েভৰ ক্ষেত্ৰত অসম চৰকাৰ আজি মুখামুখি হবলৈ প্ৰস্তুত হৈছে আমি প্ৰত্যেকখন মেডিকেল কলেজত পেডিয়াট্রিক আইসিইউৰ কাম ইতিমধ্যে কৰবাত সম্পূৰ্ণ হৈছে কৰবাত আমি আৰম্ভ কৰিছো নগাঁৱত পেডিয়াট্রিক আইসিইউৰ কাম ইতিমধ্যে পূৰ্ণগতিত হৈ আছে মই এসপ্তাহ আৰু 10 দিনৰ ভিতৰত তাতকে দেৰি নহয় পাৰিলে এসপ্তাহৰ ভিতৰত নহলেও 10 দিনৰ ভিতৰত পেডিয়াট্রিক আইসিইউৰ মানুহ থাকিব পৰা অৱস্থাত যাব পেডিয়াট্রিক আইসিইউ 10 দিনত নহব এটো কিছুদিন লাগিব 15 দিন 20 দিন লাগিব আমি আৰু এটা সুবিধা কৰিছো সেইটো হৈছে আমাৰ আৰ টি পি চি আৰ লেবৰেটৰী ৰাজ্যখনত 17টা আছে কিন্তু মেডিকেল কলেজ পৰ্যায়ত আছে আমি জিলা পৰ্যায়ত নাছিল আমাৰ ইয়াৰ আৰ টি পি চি আৰ টেষ্ট কৰিবলৈ হ'লে আমি যোৰহাটলৈ লৈ যাব লাগে এতিয়া আমি খুব বেছি এসপ্তাহ আৰু বেছিকৈ হ'লে 10 দিনৰ ভিতৰত আমি নগাঁৱত আৰ টি পি চি আৰ লেবৰেটৰী আৰম্ভ হ'ব ইতিমধ্যে সকলো সামগ্ৰী আহিল কেৱল ইনষ্টলেশ্যনৰ বাকী আছে সেইখিনি গোটেইখিনি ফিট কৰি দিলেই নগাঁও চিভিল হস্পিটেলত আৰ টি পি চি আৰ লেবৰেটৰী হ'ব আৰ টি পি চি আৰ লেবৰেটৰী হোৱাৰ লগে লগে আমাৰ বিশেষকৈ ইমান দিন যিখিনি আমি যোৰহাটত চেম্পল লৈ গৈ আছিলোঁ এইটো চেম্পল লৈ যোৱা আৰু বন্ধ হ'ব ইয়াতে আমাৰ এইটো ইয়াত হ'ব তাৰপিছত ধুবুৰীত এটা হৈ আছে ধুবুৰীটো জাষ্ট একে সময়তে আৰম্ভ হ'ব আৰু 17-2 তেতিয়া 19 হ'ব আৰু তাৰপিছত আমি প্ৰতিখন ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰত আৰ টি পি চি আৰ লেবৰেটৰী কৰিবলৈ ইতিমধ্যে সকলো পৰিকল্পনা কৰি নিৰ্দেশ আমি দিছোঁ শিশুসকলৰ বাবে ব্যৱস্থা সেইটোৱে লৈছে যে তেখেতসকলৰ কাৰণে নতুনকৈ মানে আই চি ইউ ব্যৱস্থা পেডিয়াট্রিক আই চি ইউ নতুনকৈ অক্সিজেন থকা বিচনাৰ ব্যৱস্থা এতিয়া গুৱাহাটী মেডিকেল কলেজত আমি 300 ঠিক কৰিছোঁ 300 এক্সট্ৰা ৱাৰ্ড এইটো শিশুৰ কাৰণে ৱাৰ্ড সেইটো ঠিক কৰিছোঁ গতিকে প্ৰত্যেকখন মেডিকেল কলেজত তেনেকৈ ঠিক কৰিবলৈ দিয়া হৈছে প্ৰত্যেকখন ডিষ্ট্ৰিক্ট হস্পিটেলত বেলেগ বেলেগ ঠাই আমি শিশুৰ কাৰণে ঠিক কৰিবলৈ দিছোঁ লগত 10খনকৈ আই চি ইউ বেড গতিকে সকলোতে পূৰ্ণোদ্যমে এই কাম আৰম্ভ হৈছে ক'ৰবাত 10-15-20 দিনৰ ভিতৰত এই কামবিলাক সম্পূৰ্ণ হ'ব।